নমস্কার এই মুহূর্ত জনাইছো 2023 বর্ষৰ মেট্ৰিক হাই ছেকেণ্ডাৰী ছাত্ৰ ছাত্ৰীৰ বাবে এটা জৰুৰী খবৰ নতুন নিয়মৰে অনুষ্ঠিত হ'ব 2023 বৰ্ষৰ মেট্ৰিক হাই ছেকেণ্ডাৰী ফাইনাল পৰীক্ষা প্ৰকাশ পাইছে নতুন জাননে নতুন শিক্ষা নিয়মৰে অনুষ্ঠিত হ'ব 2023 বৰ্ষৰ মেট্ৰিক হাই ছেকেণ্ডাৰী ফাইনাল পৰীক্ষা 3 মাৰ্চৰ পৰা 20 মাৰ্চলৈকে অনুষ্ঠিত হ'ব 2023 বৰ্ষৰ মেট্ৰিক ফাইনাল পৰীক্ষা ইফালে 20 ফেব্ৰুৱাৰী পৰা 20 মাৰ্চলৈকে অনুষ্ঠিত হ'ব 2023 বৰ্ষৰ হাই ছেকেণ্ডাৰী ফাইনাল পৰীক্ষা ইফালে নতুন শিক্ষা নীতি আৰু হ'ব এই বৰ্ষৰ ফাইনাল পৰীক্ষা চাৰিটাকৈ বিষয় থাকিব 50টাকৈ এক নম্বৰৰ প্ৰশ্ন সহজ হ'ব এইবাৰৰ মেট্ৰিক পৰীক্ষা অংক ইংৰাজী বিষয় থাকিব অবজেক্টিভ প্ৰশ্ন আৰু এই অবজেক্টিভ প্ৰশ্নসমূহ ছাত্ৰ ছাত্ৰীসকলে পাবলৈ মোৰ ডিছক্ৰিপশ্যনত লিংক থাকিব এটা ফেচবুক পেজৰ ডাইৰেক্টকৈ তোমালোকে ফ'ল' কৰিলে প্ৰতিদিনে এই এম চি কিউ প্ৰশ্ন উত্তৰসমূহ পাই থাকিবা আৰু বিজ্ঞান সাধাৰণ বিজ্ঞানত থাকিব অবজেক্টিভ প্ৰশ্ন নতুন শিক্ষানীতিৰে 912টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হ'ব এইবাৰ পৰীক্ষা আৰু নতুন শিক্ষা নিয়মেৰে অনুষ্ঠিত হ'ব এইবাৰ 2023 বৰ্ষৰ ফাইনেল পৰীক্ষা ছাত্ৰ ছাত্ৰীসকল 2023 বৰ্ষৰ মেট্ৰিক হাই ছেকেণ্ডাৰী 99% কমন প্ৰশ্ন উত্তৰসমূহ তোমালোকে যদি লাগে তোমালোকৰ তেনেহ'লে তোমালোকে ফেচবুকটো অ'পেন কৰিবা অ'পেন কৰাৰ লগে লগে অল টিপছ মিডিয়া চাৰ্চ কৰিবা ওপৰত যিটো অল টিপছ মিডিয়াৰ অপশ্যনটো চাব পাৰিছা এইটোত তোমালোকে ক্লিক কৰিবা ক্লিক কৰাৰ লগে লগে তোমালোকৰ ওচৰত এনেকুৱা পেজটো আহিব অহাৰ লগে লগে হোম পেজত যোৱাৰ লগে লগে ফাৰ্ষ্টত তোমালোকে লাইক কৰিবা লাইক কৰাৰ লগে লগে তোমালোকে যেতিয়া এই ফেচবুক পেজত পোষ্টসমূহ দিয়া হ'ব লগে লগে তোমালোকে লাভ কৰিবা ফাৰ্ষ্টত তোমালোকে ভিডিঅ' থাকিলে তোমালোকে এই পোষ্টত ক্লিক কৰিবা পোষ্টত যেতিয়া ক্লিক কৰিবা ক্লিক কৰাৰ লগে লগে তোমালোকৰ ওচৰলৈ এনেকুৱা আহি যাব এনেকৈ তোমালোকে চাব পাৰিছা যে প্ৰথমতে দিয়া আছে SSLC MCQ কুৱেশ্যন এনচাৰ ক্লাছ 10 ছ'চিয়েল চায়েন্সৰ পাৰ্ট নম্বৰত দিয়া আছে চেপ্টাৰ নম্বৰ দিয়া আছে পেজ নম্বৰত দিয়া আছে গতিকে ছাত্ৰ ছাত্ৰীসকল এইটো তোমালোকে ডাউনলোড কৰিব পাৰিবা বিনামূলীয়াকৈ এনেকৈ প্ৰতিদিনে তোমালোকে MCQ কুৱেশ্যনসমূহ উত্তৰ অৰ্থাৎ শুদ্ধ উত্তৰ বাছি উলিয়াই এইবাৰ 50 মাৰ্কৰ প্ৰশ্ন আহিব যাৰ বাবে ছাত্ৰ ছাত্ৰীসকলক এই প্ৰশ্নকাতসমূহ যুগুতা হৈছে ইংৰাজী বিষয়ে তোমালোকে লাভ কৰিবা বিজ্ঞান বিষয়ে লাভ কৰিবা সমাজ বিজ্ঞানৰ লাভ কৰিবা হায়াৰ ছেকেণ্ডেৰী ছাত্ৰ ছাত্ৰীসকলৰ যিকোনো ছাবজেক্টৰ প্ৰশ্ন উত্তৰসমূহ লাভ কৰিবা লগতে কমন প্ৰশ্ন উত্তৰ ইয়াৰ পৰাই পৰিব ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষাত গতিকে এইবাৰ 50 মাৰ্কৰ 1 মাৰ্কৰ প্ৰশ্ন আহিব গতিকে তোমালোকে ৱৰ্ল্ড টিপছ মিডিয়াৰ যিটো ফেচবুক পেজ আছে তোমালোকে ফেচবুকত গৈ চাৰ্চ কৰিবা বা মোৰ ডিছক্ৰিপশ্যনত গৈ লিংকটো পাবা তোমালোকে ৱৰ্ল্ড টিপছ মিডিয়া বুলি চাৰ্চ কৰিবা তাৰপিছত ইয়াত লাইক অপশ্যনটো থাকিব এই লাইক অপশ্যনটোত তোমালোকে লাইক কৰিবা আৰু ফ'ল' কৰিবা তাৰপিছতহে তোমালোকে পাই থাকিব প্ৰতিদিনে এনেকুৱা MCQ কুৱেশ্যন এনচাৰসমূহ প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীলৈ তোমালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা যাতে সকলো ছাত্ৰ ছাত্ৰীয়ে এই ফেচবুক পেজটোৰ বিষয়ে গম পায় আৰু ফ'ল' কৰে